হেল্ল' এভৰিওৱান, ৱেলকাম টু মাই চেনেল। জনপ্ৰিয় মৰিচিকা ধাৰাবাহিকখনৰ আজি দেখাবলৈ গৈ থকা খণ্ডটো সঁচাকৈ বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, কিয়নো যোৱাটো খণ্ডত আপোনালোকে দেখিবলৈ পাইছিলে যে মাইনাক বাহিৰত অকলশৰে খেলি থকাৰ সুযোগতে দিগন্তৰ তলত কাম কৰা গুণ্ডাজনে কোনেও নেদেখাকৈ কিডনেপ কৰি মাইনাক লৈ যায়। আৰু বেদান্তই সকলোতে মাইনাক বিচাৰি যায় যদিও, কিন্তু মাইনাক ক'তো বিচাৰি উলিয়াব নোৱাৰে আৰু চিন্তাত পৰা দেখিবলৈ পাইছিলে। আৰু আপোনালোকে দেখিবলৈ পাইছিলে যে বেদান্তই মাইনাক বিচাৰি ৰাস্তাই গৈ থকাৰ অৱস্থাতে পুলিচক খবৰ দিয়া মানুহ এজনে দেখা পাই বেদান্তৰ পৰিচয়টো সোধাত বেদান্তই কথাটো সলনি কৰি সেই মানুহজনৰ ওচৰৰ পৰা গুচি যোৱা দেখিবলৈ পাইছিলে। এতিয়া আজিৰ খণ্ডটোত দেখিবলৈ পাব যে মানুহজনে পুলিচলৈ ফোন কৰি বেদান্তৰ দৰে একে মানুহ এজন দেখা পাইছিলে আৰু পৰিচয়টো সোধাৰ লগালগ যে পলাই দিলে সেই কথাটো পুলিচজনৰ আগত ক'ব আৰু পুলিচজনে অনিন্দিতালৈ ফোন কৰি বেদান্তক যে মানুহ এজনে দেখা পাইছে সেই কথাটো কোৱা দেখিবলৈ পাব। আৰু আনফালে আজিৰ খণ্ডটোত মাইনা যে ঘৰৰ পৰা হঠাতে নোহোৱা হৈ গ'ল সেই কথাটো বেদান্তই কস্তুৰীৰ আগত ক'ব আৰু কথাটো শুনাৰ পাছত কস্তুৰীয়ে কান্দি কান্দি বহুত বেছি চিন্তাত ভাগি পৰা দেখিবলৈ পাব। সঁচাকৈ বন্ধু বান্ধৱীসকল, জনপ্ৰিয় মৰিচিকাৰ আজিৰ দেখাবলৈ গৈ থকা খণ্ডটো খুবেই ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। ধন্যবাদ।